দুই হাজাৰ একৈছ চনৰ মে' মাহত আমাৰ চৰকাৰ শাসনলৈ আহিছিল আৰু সেই সময়ত আমি জনসাধাৰণক প্ৰতিশ্ৰুতি দিছিলোঁ যে আমি এক লাখ যুৱক যুৱতীক নিযুক্তি প্ৰদান কৰিম আজি আমি এই এহেজাৰ এশ সাতাইছগৰাকী নিযুক্তি পত্ৰৰে নিযুক্তিৰ প্ৰক্ৰিয়াক আমি প্ৰায় এক লাখৰ ওচৰা ওচৰি আমি আগবাঢ়ি যাবলৈ সক্ষম হৈছোঁ আৰু মাত্ৰ কেইটামান নিযুক্তিৰ পিছতেই আমি এহেজাৰ নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিম এক প্ৰকাৰ ক'বলৈ গ'লে আজিৰ দিনত আমি নিযুক্তি দিয়াৰ সংখ্যা হ'ল নিৰান্নবৈ হাজাৰ সাতান্নব্বৈ গৰাকী অৰ্থাৎ আৰু তিনিটা নিযুক্তি দিয়াৰ লগে লগে আমি এক লাখ নিযুক্তিত আমি ভৰি দিব পাৰিম দুই হাজাৰ একৈশ বৰ্ষত আমি চাৰি হাজাৰ সাতশ ঊনাশী গৰাকী ব্যক্তিক অসম চৰকাৰক নিযুক্তি দিছিলো দুহেজাৰ বাইশ বৰ্ষত আমি পঁয়ত্ৰিছ হাজাৰ এশ ত্ৰিছগৰাকী ব্যক্তিক আমি নিযুক্তি দিছিলোঁ দুই হাজাৰ তেইছ বৰ্ষত আমি আঠচল্লিছ হাজাৰ ছশ আঠত্ৰিছগৰাকী ব্যক্তিক আমি নিযুক্তি দিছিলোঁ দুহেজাৰ চৌব্বিছ বৰ্ষত আমি তিনি হাজাৰ পাঁচশ পঁচানব্বৈগৰাকীক নিযুক্তি দিছিলোঁ সমান্তৰালভাৱে অসম চৰকাৰৰ বাজেটৰ পৰা বিভিন্ন পৰিষদত বি টি আৰ কাৰ্বি আংলং আৰু ডিমা হাছাও ছহেজাৰ নশ পঁচপন্নটা নিযুক্তি সম্পূৰ্ণ কৰা হৈছে অৰ্থাৎ আজিৰ দিনত আমি নিৰান্নবৈ হাজাৰ সাতান্নব্বৈটা নিযুক্তি আমি সম্পূৰ্ণ কৰিছো